Hi guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰিছো সকলোৱে ভালে আছে। মোৰ নতুন ভিডিঅ'লৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো মই মোৰ পাকঘৰৰ পৰা আৰম্ভ কৰিছো। সকলোৱে চাই থাকিব শেষলৈকে আৰু শেষত চাই জনাবলৈ নপাহৰিব কেনেকুৱা পায়। আৰু আজি মই লৈ আহিছো এটি পিঠা ৰেচিপি ভিডিঅ'। বৰা চাউলৰ এটি পিঠা বনাম আৰু কেনেকৈ বনাও আপোনালোকক দেখুৱাই আছো। চাই থাকিব ভিডিঅ'টো শেষলৈকে। বৰা চাউলৰ বৰ পিঠা এইখিনি বৰা চাউলৰ গুড়ি মই ৰ'দত শুকুৱাই থৈ দিছিলোঁ। ইয়াতে টেমাত ভৰাই থৈ দিছোঁ এনেকৈ ভালকৈ। ইয়াৰ পৰা ইয়াতে অলপমান ল'ম আৰু এইখিনি গুড় লৈছোঁ। গুড়খিনি মই অকণমান পগাই ল'ব লাগিব। এইখিনি চচপেনত পানী লৈছোঁ। ইয়াতে এতিয়া গুড়খিনি দি দিছোঁ। এতিয়া চচপেনটো ইয়াতে পকাই দিলোঁ আৰু গুড়খিনি পকাই লোৱা হৈ গৈছে। এতিয়া চেকনিৰে চেকি ল'ব লাগিব। পিঠাগুড়িখিনিত মই অলপ নিমখ দিছোঁ। সেইখিনি অকণমান ঠাণ্ডা হৈছে আৰু এতিয়া মই লাহে লাহে পিঠাগুড়িখিনি সানিছোঁ। মোৰ পিঠাগুড়িখিনি মঠি লোৱা হৈ গৈছে। এনেকৈ মঠি ল'লোঁ আৰু এতিয়া এটা এটাকৈ মই বনাই যাম। তেলত ফ্ৰাই কৰি লওঁ। এতিয়া এইফালে কেৰাহীখন পাতি দিছোঁ, তেলো দিলোঁ। তেলখিনি গৰম হৈছে। এটা এটাকৈ মই বহাই লৈছোঁ। আন এটাও বহাই দিলোঁ। এইটো হৈ গৈছে। আৰু মোৰ পিঠাকেইটা বনোৱা হৈয়ে গ'ল আৰু দুটা আছে মাত্ৰ বনাব। আৰু পিঠাটো এনেকৈ হেঁচি দিব লাগে হেতাখনেৰে এনেকৈ, তেতিয়া ফুলি আহে ধুনীয়াকৈ। দেখিছে ধুনীয়াকৈ ফুলি আহিছে পিঠাটো। ইয়াতে কোনো বেকিং চ'ডা বা একো ব্যৱহাৰ কৰা নাই। অকল নিমখ আৰু গুৰ মিঠৈ দিয়ে বনাইছোঁ, কিন্তু ধুনীয়াকৈ ফুলিছে। দেখিছেনে কিমান বেছি ধুনীয়া হৈছে পিঠাটো। এইকেইটা মোৰ পিঠাকেইটা বনোৱা হৈ গ'ল। দেখিছেনে বহুত ধুনীয়া হৈছে। আৰু আপোনালোকে এনেকৈ যদি বনোৱা নাই বনাই চাব, বহুত বেছি ধুনীয়া হয় পিঠাকেইটা। খাবলৈও বেছি টেষ্টি হয়। আৰু এটা মই ভাঙি দেখুৱাই। আজিৰ ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেতিয়া মই আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ। বাই বাই।